সেই গাই কি খবৰ সকলোৱে আশা কৰিছো সকলোৱে ভাল আমাৰ ভাল বেয়া মাজতে চলি আছে আৰু মই আগৰ ভিডিঅ'ত কৈছোৱেই যিহেতুকে আমাৰ ভাইটি ঢুকালে আজি তেৰ দিন হ'ল আমাৰ তেৰদিনীয়া সেইটো কাৰণে আজি সকাম আছে আৰু ৰাতিপুৱা মই কাম বনখিনি কৰি আজৰি হৈ আকৌ এবাৰ গা ধুলোঁ গা ধুই এতিয়া কাপোৰ কানি পিন্ধি লৈছোঁ যিহেতুকে এতিয়া ভকত আহিব নাম গাব আৰু আজি তেৰ দিন হ'লহি বিশ্বকৰ্মাৰ দিনাখনে এক্সিডেণ্টটো হৈছিলে আপোনালোকক মই আগৰ ভিডিঅ'ত অকণমান দেখাইছিলোঁ বিশ্বকৰ্মা আবেলি সময়লৈ আমাৰ বেয়া খবৰটো আহিছিলে আৰু সকামত কোন কোন আহে কি হয় বেছি আলহী নাহিব যিহেতুকে এটা ডেকা ল'ৰা ঢুকোৱাৰ পিছত আৰু মানুহৰ সকাম খোৱাৰ কোনো হেৰি নাথাকে ন সেইটো কাৰণে বেছি মানুহ আলহী নহ'ব কিজানি খেলৰ ৰাইজৰ মানুহখিনি আহিব আমাৰ আলহী বুলি ক'বলৈ কোনো নাই বুলি ক'ব পাৰি জেঠাইহঁত আহিছে পেহীহঁত আহিছে তেনেকৈ আৰু তাকে আপোনালোকক অকণমান ভিডিঅ' কৰি স্মৃতিটো ৰাখি থ'ম বোলো বোলো তেতিয়াহ'লে যাওঁ সিহঁতৰ ঘৰলৈ মই ঘৰত আহি গা পা ধুই আকৌ মানে কাপোৰ চেঞ্জ কৰি ল'লোঁ আৰু ভণ্টিও ওলাইছে মাইনাও আমি দুইজনী যাওঁ আকৌ সিহঁতৰ ঘৰলৈ আৰু আমি এয়া খুৰীহঁতৰ ঘৰ পালোঁহি আৰু এয়া ভাইটিৰ ফটোখন ধুনীয়াকৈ লগৰখিনিয়ে বনাই আনি দিছে আৰু তাত এনেকৈ ধূপ দি চাকি দি ধুনীয়াকৈ আগফালে থৈ দিছে আৰু এফালে বামুণৰ কামখিনি কৰি আছে যিহেতুকে আমি বামুণীয়া হয় বামুণ ৰাতিপুৱা চাৰে আঠমান বজাতে আহিলে আৰু বহুত সময় লাগে বামুণৰ কিবা কিবি কাম কৰোঁতে আৰু এয়া বামুণ সেইফালে বহি আছে এইখিনি কাম কৰাৰ পিছতে বাহিৰত ভকতো আহিছে ভকতে নাম গাব তাৰপিছত আজি জলপান শুওৱা হ'ব আজি কৰম যিহেতুকে আৰু এইয়া বাহিৰত মানুহ দেখিছেনে মই নাম গাই থাকোঁতে ভিডিঅ' কৰিব থাকেই গ'ল আৰু ভালো নালাগিলে সেইটো কাৰণে ভিডিঅ' নকৰিলোঁ এয়া শোৱাৰ সময়ত মানে এয়া ওচৰৰ খুৰী খুৰী বৌ বহি আছে কিবা কিবি কৈ আছিলে মই সিহঁতকো অকণমান ভিডিঅ' কৰি থ'লোঁ মানে কৈছিলে যে আমাকো ভিডিঅ' কৰ আকৌ এনেকৈ কৈছিলে সেইটো কাৰণে তেওঁলোককো ভিডিঅ' কৰি ৰাখিলোঁ আৰু এইফালে খোৱা বোৱা ব্যৱস্থা চলিছে নাম গাই অথনিয়ে শেষ হ'ল আৰু তাৰপিছত মই ভিতৰতো অকণমান কামত লাগি আছিলোঁ বাহিৰতো মানে চবফালেদি অকণ অকণ ভিডিঅ' কৰি ৰাখিছোঁ আৰু এয়া ষ্ট'ৰ ৰুমৰ দৃশ্য আৰু এয়া হৈছে গোলা দৈ সকলোবিলাক যোগাৰ কৰি ৰাখিছে একেটা ৰুমতে আৰু এইফালে ৰাতিৰ কাৰণে আৰু পিছদিনাখনৰ কাৰণে শাক চব্জি যিহেতুকে ভোজ খুওৱা হয় ডাঙৰকৈ বহুত মানুহো আহে আৰু সেইটো কাৰণে একেটা ৰুমতে চব যোগাৰ কৰি থৈছে আৰু দৈখিনি টেঙা হ'ব বুলি দেখিছেনে গোলা ৰস ঢালি দিছে দৈত আৰু এয়া আমি খাব ল'লোঁ একেবাৰে শেষত আৰু আবেলি চাৰিটা চাৰে চাৰিটামান বজাত সকলো যোৱাৰ পিছত আমি খাবৰ কাৰণে ল'লোঁ এয়া খাব মন নাযায় ন এইবিলাক বস্তু গেছ উঠে দৈ চিৰা আৰু এয়া ৰাতি একদম ৰাতি ভিডিঅ' কৰিছোঁ এইফালে ভোজ বনাই আছে মাচনী ভোজ বুলি কয় আমাৰ এইফালেদি মানে ৰাতি কৰ্মৰ দিনা হয় ৰাতি মাছ খাৰ এনেকৈ বনোৱা হয় মানে তেৰ দিন নিৰামিষ খাই থকা হয় ন বইল সেইটো কাৰণে মাছ সাৰ চুব লাগে বুলি কয় আৰু এয়া দেখিছে নহয় ৰাতি ভিডিঅ' ইমান ভাল হোৱা নাই এয়া একদম বনাই কৰি হোৱাৰ পিছত বাহিৰত মানুহ বহি আছে আৰু এয়া মাছৰ বাতি ভগাই আছে ওচৰৰ বৈ এজনীয়ে মই তাকে অকণমান ভিডিঅ' কৰি ৰাখিলোঁ গোটেইবোৰ ভিডিঅ' কৰা নহ'ল আৰু ভালো নালাগিলে আৰু টাইমো নাই তেনেকুৱা হৈছে আৰু অকণ অকণ য'ত যি পাৰিছোঁ ভিডিঅ' কৰি ৰাখিছোঁ এয়া মাছ সাৰ কোমোৰাৰ দি এনেকৈ বনাইছিলে আৰু আৰু বাহিৰত মানুহ বহিয়ে আছে আৰু এই একেবাৰে শেষৰ দ্বীপত আমি গাঁৱৰ মানুহ খাই যোৱাৰ পিছত আৰু ঘৰৰ মানুহখিনি ইফালে পেহী মা ভাইটিহঁত গোটেইখিনি আৰু একেলগে মাইনা আমি গোটেইখিনি একেলগে একদম ৰাতি চাৰে দহমান বজাত খাইছোঁ আৰু এয়া হৈছে পিছদিনাখনৰ দৃশ্য আৰু ভিডিঅ' নকৰিলোঁ পিছদিনাখন আমাৰ ঘৰত আনিছিলে হাঁহৰ মাংস পিছদিনাখন ৰাতি কিন্তু দিনত ভোজেই আছিলে ৰাতিৰ ভিডিঅ' দিনৰ ভোজো ভিডিঅ' কৰিব থাকিয়ে গ'ল খেলি মেলিতে মানে উৎপাতত থাকি যায় ন সকলো কাম আৰু এয়া ৰাতি মই হাঁহৰ মাংস ধুনীয়াকৈ বনাবৰ কাৰণে লৈছোঁ হাঁহৰ মাংস আনিছিলে আৰু এয়া কেৰাহীত মানে তেল দি দিছোঁ মই কেৰাহীখন আগতে ইউজ কৰা আছিলে ইগন'ৰ কৰিব আগতে মানে কণী বনাই থৈছিলোঁ মই আৰু সেইখিনি তেলতে মই পিঁয়াজখিনি ধুনীয়াকৈ ভাজি ল'ম অকণমান ৰঙচুৱাকৈ ধুনীয়া গোন্ধ এটা আহিব ন পিঁয়াজৰ তেতিয়া মই আদা নহৰু পেষ্টটো দি দিম দেখিছে নহয় থেতালি ৰাখিছোঁ এয়া হাঁহত মই ধুনীয়াকৈ মেৰিনেট কৰি ল'লোঁ নিমখ হালধি মিঠাতেল অলপ দি আৰু ইয়াতে মই গোটেইখিনি দি দিলোঁ আদা নহৰু পেষ্টটো দিলোঁ আৰু এতিয়া অকণমান কম জুইত ধুনীয়াকৈ ভাজিম ক'লা নোহোৱা আগতেই মই মাংসখিনি দি দিম বাৰু আৰু এয়া মাংস ৰাখিছোঁ মই পক বনাবৰ কাৰণে অকণমান পৰ্কো আনিছিলে যিহেতুকে ভাইটিৰ বাৰ্থডে' আছিলে মানে দেহাৰ আৰু তাৰ বাৰ্থডে' আছিলে সেইটো কাৰণে আগদিনাখনেই আছিলে কিন্তু বেক কৰি দিয়া হ'ল যিহেতুকে আগদিনাখনতো ভোজ আছিলে সেইটো কাৰণে পতা নহ'ল সেইকাৰণে সি মনটো বেয়া কৰি আছে কাৰণে পিছদিনাখনেই পতা হ'ল আৰু অইন কোনো অহা নাই ওচৰৰ ল'ৰা এটা আহিছে বোৱাৰীজনী আহিছে সেয়াই আৰু আমি ঘৰতে পাৰ্টি কৰিছোঁ আৰু এফালে হাঁহ এফালে প ভাত সেয়াই আৰু অইন একো নাই বেলেগ মানুহকো মতা নাই এয়া হাঁহখিনি মই ধুনীয়াকৈ ভাজি আছোঁ আৰু এইফালে অলপ তেলত পিঁয়াজ আৰু আদা নহৰু ভাজিছোঁ আৰু অকণমান পিছতে মই বইল কৰি ৰখা পৰ্কখিনি দি দিলোঁ আৰু এইফালে হাঁহো উতলি আছে আৰু এইফালে আলুখিনি পৰ্কৰ কাৰণে ৰাখিছোঁ আৰু এইফালে কোমোৰা আৰু হাঁহৰ লগত দিবৰ কাৰণে ডাঙৰ ডাঙৰকৈ আলু ৰাখি থৈছোঁ সেইখিনি মই হাঁহ মাংসৰ লগত দি দিম মানে কোমোৰাই হাঁহে ধুনীয়া এটা টেষ্ট হয় ন সেইটো কাৰণে আজি হাঁহে কোমোৰাই আৰু আৰু এয়া হাঁহখিনি অকণমান ক'লা হওঁতে মই কোমোৰা আৰু আলুখিনি ধুনীয়াকৈ দি দিলোঁ বেছি কোমোৰা দিয়া নাই বেছি দিলে অকণমান পনীয়া হৈ যায় সেইটো কাৰণে আৰু এইফালে মই গাহৰি মাংসখিনি ভাজি আছোঁ আৰু ড্ৰাই ফ্ৰাই কৰিম বাৰু সেইটো কাৰণে পানী দিয়া নাই কম জুইত ধুনীয়াকৈ ভাজি আছোঁ আৰু এইফালে হাঁহখিনিও ধুনীয়াকৈ ভাজি আছোঁ আৰু এয়া দেখিছেই নহয় পৰ্কৰ ধুনীয়া কালাৰ এটা আহিছে খাম খাম লগা যোনে যোনে নাখায় ইগন'ৰ কৰিব আৰু ভিডিঅ'টো স্কিপ কৰি চাব আমাৰ ঘৰত খাই মানে সকলোৱে নাখায় কোনোবাই কোনোবাই খায় আৰু সেইটো কাৰণে বনালোঁ ড্ৰাই ফ্ৰাই খাই ভাল পায় আৰু এয়া মই মাংসত পানী দি দিলোঁ এয়া হাঁহখিনিত আৰু হাঁহৰ মাংসখিনি অকণমান সময় উতলা ল'ব লাগিব আৰু কোমোৰাখিনি সিজিবৰ কাৰণে আৰু এইফালে মই ভাতো পাতি দিছোঁ আহিছে নহয় ধুনীয়াকৈ উতল আহিছে অকণমান অকণমান সিজিছে আৰু আৰু পানী অকণমান দিব লাগিব এতিয়া ধুনীয়াকৈ কোমোৰাখিনি সিজিছে আলুখিনিও সিজিছে এতিয়া মই ধুনীয়াকৈ ইয়াতে পানী দি জালুক দিলোঁ আৰু মছলা অকণমান জলকীয়া পাউদাৰ দি ৰাখি দিম ধুনীয়া গোন্ধ এটা আহিছে একদম হাঁহৰ কিন্তু হাঁহ খোৱাৰ ছিজন হোৱা নাই আনিলেই যিহেতুকে বনাইছোঁ আৰু হাঁহ খাবলৈ আৰু কেইদিনমান লাগে যিহেতুকে এতিয়া ঠাণ্ডাৰ দিন অহা নাই সৰিয়হ ফুলিব যেতিয়া তেতিয়া হাঁহ খাই খুব টেষ্টি লাগিব আৰু এয়া মোৰ হৈয়ে গ'ল হাঁহৰ ৰেচিপিটো আৰু আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ তেতিয়াহ'লে ভিডিঅ'টো চাই যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব তেতিয়াহ'লে আজিলৈ বাই বাই নতুন এটা ভিডিঅ' পুনৰ লগ পাম আপোনালোকক